হয় রাম জিতু যেন পন্থক দেখে নাপায়। গতিকে আমাক কি কৈছে জানে, চালাক হওক, চতুৰ হওক,
সালাক চতুর মানে কি জানে, বড় ধন সম্পত্তি আহিয়ে না সালাক চতুর নহয়, নিজকে বিন হত হয়। আমার বিনটু লক্ষ্মীনাথ বেজবরুয়ায় লিখিছে, আমার প্রত্যেকে নিজা নিজা বিন কোষ কিমান আছে জানে, 10,000 বিন কোষ আছে। কিছু বিন কোষ কামত লগাই লাগি আছে, আর কিছু কামত নলগার দুঃখ মানুষের ধরে ধরে কাম নাই। হয় কারো বেন কম নয়, কারো বেন বেশি নয়, সরপা আপনি বেন যেটা বেশি করে খাটাই দিয়ে থাকব বেশি চালু হয়ে যাবে। তদু তেক আমার কয় যে এক নামে যত পাপ সময়কে পায় ততেক পাতকি পাপ করিলে নপায়, তার একটা প্রমাণ মানে অকান আগুয়া গেছি। দুই একটা উদাহরণ দিয়ে যাও আপনার উদাহরণতে ভক্তি তত্ত্ব কথাখিনি বুঝি পড়ে। শিবয়ে পার্বতীয়ে শিবপুরাণৰ কথা কৈছোঁ, শিবয়ে পার্বতীয়ে এদিন মানে উতৰা উতৰি লাগিল, তেওঁলোকে লাগি নাই মাজে মাজে, শিবয়ে পার্বতীয়ে মাজে মাজে জন্ম লাগি থাকিল। আমাৰ এতিয়া সেয়া যিসকল হেয়া স্বভাৱ আছে আমাৰ কিছুমানৰ তেনেকুৱা কাজিয়া লাগি লাগি পেলাই ঘৰতে থাকে, কাৰোবাৰ আকৌ জীয়েকে দুচাৰমান দিলে আকৌ ঘৰ দি গৈ থাকিব দুদিনমান, দুদিনমান থাকিলে আকৌ আহে আৰু তেনেকুৱা তেনেকুৱাও থাকিব হয়নে। তেতিয়া পার্বতীয়ে কৈছে, মোৰ ভকতৰ ওপৰত ভকত তোমাৰ নাই, তুমি ভাল ভতুৱা খাই বিয়া কৰো, তোমাৰ ভকতবিলাক বিয়া কৰো। শিৱই কৈছে, মোৰ ভকত ভাল, এওঁ কৈছে মোৰ ভকত ভাল, বলা আজি মই তলৈ যাওঁ, তোমাৰ ভকত কেনেধৰণৰ, মোৰ ভকত কেনেধৰণৰ চাওঁ। এইবুলি দুয়ো আহি আহি মৈত্য পালে, পোৱাৰ লগে লগে শিৱই পার্বতীক ক'লে, এইয়া তুমি পার্বতী, মই শিৱ হৈ যদি যাওঁ তেনেহ'লে কাৰোবাৰ যদি চকু নোহোৱা মানুহে চকু বিচাৰিব, ভৰি নোহোৱাই ভৰি বিচাৰিব, ধন নোহোৱাই ধন বিচাৰিব, আমাৰ হাহাকাৰ হ'ব। গতিকে তুমি হোৱা বুঢ়ী বামুণনী, মই হওঁ এটা বুঢ়া বামুণ, সেইমতে যাওঁ। এতিয়া কাৰ ভকতৰ ওচৰত আগি যাবা? তেতিয়া পাৰ্বতীয়ে কৈছে, মোৰ ভকতৰ ওচৰত যাব লাগিব। ক'ত আছে বোলে, এইখিনিতে আছে মোৰ ভকত এঘৰ বামুণ। কি ভকত, কি ভকতি, হা, তেওঁলোকৰ পৰিয়াল তিনিটা, মাক বাপেক আৰু ল'ৰা এটা। তাৰপাছত ক'ত যাই নিচে ওচৰত যেতিয়া পালেগৈ, দেখি বামনে মানে খৰি এডালৈ বামুণী টঙনিয়াই ফুৰিছে, পুতেকে ইটো ঘৰে এবাৰ সিটো ঘৰে এবাৰ হাহাকাৰ। তেতিয়া লগে লগে পাৰ্বতীয়ে মাতিলে, হেৰা হাই হুলস্থুল বন্ধ কৰ, আমি স্বয়ং শিৱ পাৰ্বতী আহিছোঁ, তোমালোকক বৰ দিম। কৈছে কেইটা বৰ দিম? কৈছে তোমালোক তিনিটাক তিনিটা বৰ দিম, হয় নেকি দিবা? বামুণেদে কৈছে, তেনেহ'লে মোক আগে বৰ দিম, বোলে কোৱা কি বৰ দিম। তেতিয়া বামুণেদে কৈছে, নিমিষৰ ভিতৰতে যাতে মই এজনী 19 বছৰীয়া ধুনীয়া দীপ পিপি গাভৰু হৈ যাব কথা বুলি কোৱা লগে হ'লেই নহয়। চাই থাকিলে একে কিলোৰপৰ উপকন্যা বৰ্ণন যায়, স্বৰ্গমূত্য পাতালত হেন কন্যা নাই, এনেকুৱা ৰূপতী এজনী ছোৱালী হৈছে। ইতিমধ্যে সত্ৰসিংহ ঘোঁৰাত উঠি মৃগ মাৰিব আহিলে। সত্ৰসিংহই দেখিলে ইমান ধুনীয়া ৰূপৱতী নাৰী এজনী, মইতো জীৱনত ক'তো দেখা নাই। তাৰপিছত লাহেকৈ ঘোঁৰাকে নামি সুধিলে, তুমি কাৰ ঘৰ জীয়াই, কাৰ ঘৰ বোৱাৰী, কেনেকুৱা? তেতিয়া ক'লে, বামুণটোক দেখুৱালে, এই বামুণৰ পত্নী মই। লগে লগে সত্ৰসিংহ দত্ত পাই উঠিল, এই বুঢ়া বামুণৰ পত্নী হ'লে তোমাক নাচালে নোখোৱাই, তোমাৰ ৰূপ যিটো, তুমি এজনী ৰাণী হ'লে তোমাক খোৱাব, তোমাক মই লৈ যাই মই বিয়া কৰি মই ৰাণী পাতিম, এইবুলি ধৰি ঘোঁৰাত উঠাই গ'ল। লোৱাৰ লগে লগে বামুণে কৈছে, হে মা, মোক এটি বৰ দিয়ক, বোলে কি বৰ লাগে কোৱা? কৈছে, মোৰ মানুহজনী মুখখন যাতে অতি সোনকালে গাহৰি হওক কথা বুলি কোৱাৰ লগে লগে ঘোঁৰাত উঠাই লৈছিল গাহৰি হ'ল মুখত। গাহৰি হোৱাৰ কাৰণে সত্ৰসিংহ ৰজাই গাহৰি এজনী ভাল হ'ব লাগিব, ভাল ছোৱালী দেখিলে বিবাহ ওলাইছিল। লগে লগে ঘোঁৰাৰ পৰা নলাই দি থৈ সত্ৰসিংহ ৰজা গৈছিল, আৰু তেতিয়া এই যোনটো গাহৰি হৈ আছে এই ল'ৰাটোৱে কৈছে, মাও মোক এটা বৰ দিয়ক। কৈছে, তোমাক কি বৰ লাগে কোৱা? কৈছে, মোৰ আই আকৌ আগৰ দুই বামুণনী হওক, বোলে কথা হ'লনে? আমাৰ গুৰুসকলে বুজি পাইছেনে কথাটো? বৰ ল'লে তিনিটা কামত আহিল, কেইটা এতিয়া আপোনাসকলে চাওক, এটা ওলাই কামত এনেই গ'ল। তেতিয়া শিৱই কৈছে, তোমাৰ ভকত তুমি গুণ গাই থকা এয়াই নেকি ভকত? তেওঁলোকে আজি ইমান দুখীয়া মানুহ, ধন ধান কিবা কিবিকে যদি ল'লে হয় বৰগীতাত কিমান কামত আহে, এনেই থাকিলে বৰগীতা
বলা মোৰ ভকতৰ ওচৰত যাই দেখিব এডাল বেলগছৰ তলত ওম নমঃ শিৱাই ওম নমঃ শিৱাই ওম নমঃ শিৱাই কৰি এটা এয়া চকু মেলা আমি স্বয়ং শিৱ পাৰ্বতী আহিছোঁ তোমাক বৰ এটা সেইফালে কেইটা মৰিব গতিকে মানুহ এটা বৰ তেনেহ'লে মই আজি বৰটো নলওঁ মই ঘৰ খুলিয়ে বৰটো কালি লৈ লওঁ ঘৰটো ঘৰ গৈ বাপেক পোৱাৰ লগে লগে বাপেকে কৈছে ইমান দুখত আমি চাই আছোঁ আজি তই সুবিধা পাইছিলি শিৱই বৰদিন বুলি কৈছিলে তই যদি ধন ধান অচৰ্য বুলি বৰ এটা যদি হয় আমি কিমান শান্তিৰে বসবাস কৰিব এতিয়া কালি আহি বুলি শিৱই কৈছে সঁচা ধান ধৰুৱা খাই কৰোৱা শ্মশানত পৰি থাকি তাই কিয় দোলাহিব পাৰে হাই হাই সুবিধা পাই বোলে সুবিধা আহিবা দিও যা বাৰু তেওঁ যদি কালিলৈ আহে ধন ধান অচৰ্য বিৰোধী লাগিব এইটো বৰ বুলি তাৰপিছত মাকক ক'লে মাক অকল বিকাশ হ'ব অন্ধ মাকে ক'লে ধন্যবাদ পুত্ৰ তুমি তুমি যে মোক খুলিব আহিলা তুমি বিয়া পৰা আজি 14 বছৰ হ'ল গৈ কিন্তু মুখখনকে মই দেখা নাই কালিলৈ যায় কোনে কোনে মোৰ চকুটোকাই দেখা হোৱা বৰটো লগা বঢ়িয়া তাৰপিছত মোৰ ঘৈণীয়েকৰ ওচৰলৈ ঘৈণীয়েকৰ 14 বছৰ হৈছে ল'ৰা ছোৱালী নাই তেতিয়া ঘৈণীয়েকে কৈছে ধন্যবাদ চাবি আপুনি মোক মোক যে সুধিব আহিলে কালিলৈ যায় কোনে কোনে বৰ এটা ল'ব আমাৰ যাতে ধুনীয়া ল'ৰা এটি জন্ম হ'ল নহয় এতিয়া ঘৈণীয়েকক লাগে ল'ৰা মাকক লাগে চকু বাপেকক লাগে ধন ধান বৰ পাব এটা গোটেই ৰাতি টোপনি নাই বাগৰা বাগৰি হৈ হৈ আছে আৰু থাকি থাকি ৰাতিপুৱা সময়ত ভাবিলে এক পৰম প্ৰভুকে আশা কৰি যাম পৰম প্ৰভু ভগৱন্তে কি মুখত আনাই শিৱসাগৰত থাকে যা তেতিয়া লগে লগে শিৱ আহি কৈছে কোৱা আঁকিব লাগে কোৱা তেতিয়া ল'ৰাটোৱে কৈছে মোৰ ল'ৰাটো সোণৰ পৰা মই কৰি থকা মোৰ আহে যে নিজে দেখি এই বৰটোকে দিয়ক বুজিলে নে গোহাঁই হল গোহাঁই হল বুজিছেনে মোৰ ল'ৰাটো সোণৰ পালেঙত ফুৰি থকা মোৰ আয়ে যে নিজে দেখি তাৰমানে ল'ৰা নাই নিশ্চয় ল'ৰা এটা হ'ব লাগিব আৰু সোণৰ পালেং তাৰ অচৰ্য বুলি যাৰ ধন সম্পত্তি থাকি তাৰ সোণৰ পালেং হ'ব ন আৰু মায়েকে যে নিজে দেখি দেখিব লাগে আৰু চব ভাল হ'ব লাগিব নে নালাগিব আই তেতিয়া শিৱয়ে কৈছে দেখিছা তোমাৰ ভকতক তিনিটা বৰ দিলে গোটেইকেইটা এৰিয়ে খেলি মোৰ ভকতক এটা বৰ দিলেও তিনিটা কাম হ'ব আজি প্ৰহ্লাদে সেই নক্ষীবোৰ কৈছে যি নাম ল'লে তিনিটা কাম পাঁচটা কাম হ'ব পাৰে সেয়া নাম আপুনি লগত শিকাই দিয়ে কেৱল আপুনি সকলোকে জয় কৰিম বুলিয়ে ঘূৰি আছে আপুনি আগেই এক নম্বৰতে ৰিপুসমূহ জয় কৰক অহংকাৰ আজি পৰা এইখিনি ভাগৱত শুনি এই উঠি অহা ল'ৰা ছোৱালী যুৱক যুৱতী বোৱাই দিয়ে সকলে যদি ভাবে আজি পৰা মই অহংকাৰটো ত্যাগ দিম হয়নে কোনোবাই যদি ভাবে মোৰ বৰ খং উঠে তৰ্কে আজি পৰা মই খং ত্যাগ দিম হয়নে তেনেধৰণে আমি ত্যাগ দিবা শিকিব লাগিব কিন্তু আজি ভালেমান কেইবছৰ আগৰ কথা কৈছোঁ 12-14 বছৰমান হ'ল তাৰ আমাৰ মৰিগাঁৱৰ পৰা গাড়ী এখন গৈছিল এবিঙীয়া অমন কাকি গয়া বৃন্দাবন নথোৱা জীৱনাথ গৈছিল কিয় যাই পেলাই মানে এমাহ থাকি ঘূৰি পাতি গুচি আহিলে আহোঁতে ঘৰত মানে গিৰিয়েক গৈছে ঘৈণীয়েক যোৱা নাই ঘৈণীয়েকে গুচি আহিল আমাৰ বাৰু ঘূৰি পাতি আহিলে জগন্নাথৰ বোলে কিবা এখন বস্তু ত্যাগ দিব লাগে আমাৰ কি ত্যাগ দি থৈ আহিল তেতিয়া ঘোঁৰাটোৱে কৈছে আৰু মই বুজিছোঁ ঘূৰি পাকি চাই চিন্তি মই আৰু কুঁহিয়াৰকে ত্যাগ দি থৈ আহিলোঁ তেতিয়া ঘৈণীয়েকে কৈছে ভালে কৰিলি ভালে কৰিলি আমাৰ যে তাত কৰিলোঁ কুঁহিয়াৰ খাব নহয় ভালে কৰিলি ভালে কৰিলি ভালে কৰিলি যে দাঁত কৰিলে যেতিয়া কুঁহিয়াৰ খাবাই নহয় কুঁহিয়াৰকে যে তই ভাত দি থৈ আহিলি ত্যাগ দি থৈ আহিলি বঢ়িয়া তোৰ মাথাত ভাল কথা এটা কৰিলে বঢ়িয়া কৰিলি বঢ়িয়া কৰিলি ঘৈণীয়েকে গুণ গাইছে আকৌ এঘৰ ঘৈণীয়েকে আকৌ এটা ফুৰি এই জগন্নাথক গ'লে বোলে কিবা বস্তু ত্যাগ দি থৈ আহিব লাগে আমাৰ কি ত্যাগ দি থৈ আহিলে কৈছে শুনিছ মই ঘূৰি পাকি কাছকে ত্যাগ দিলোঁ কাছ নাখাওঁ ভালে কৈছে ভালে কৰিলি ভালে কৰিলি আজিকালি কাছ পাবও নাই ক'ৰবাত এটা পানীও পুহিছে ঘূৰি গতিকে কৈছে ত্যাগ দি থৈ আহিলি বৰ ভাল কৰিলি বৰ ভাল কৰিলি এয়াই মোৰ স্বামী এয়াই মোৰ হয়নে ধুনীয়াকৈ গুণ গাই ঠাই পোৱা নাই আৰু এঘৰত এটাই ফুৰিছে গিৰিয়েক আৰু ধুনীয়াকৈ এই
আমার জগন্নাথ কবিগুলা কিবা ত্যাগী লাগে আমার কি ত্যাগী মর বই পাখি সাড়ে তিনটে বই যাও সেদিকে ত্যাগী ভরিয়ে বলছে ভালো করি ভালো করি আমাদের ডায়াবেটিস আছে আমাদের ডায়াবেটিস আছে সেই আমার মা ভালো করি সেই গতিকে আজি আমার শ্রেণী ত্যাগ দিয়া কাছ ত্যাগ দিয়া উইনার ত্যাগ দিয়া কি ত্যাগ দিব লাগিব তাদের আমার যিকেইটা বস্তুৱে ক্ষতি কৰিব হয়নে অভিমানে ক্ষতি কৰিব যে আমাৰ পুৰুষসকলৰ যে এগুণ আমাৰ আইসকলৰ যে দুগুণ বুজি পাব আমাৰ আইসকল মন গৈ কিন্তু খাওঁতকৈ বিৰিয়ে কিবা এটা ভাল কথা অকণমান পাক লগাই কম যে আহিলে আহিলে যে আহিলে যে এই অলপতে লক্ষীমপুৰত গৈছিলোঁ তেওঁলোকে দিয়েগৈ ঘৈণীয়েকে ৰাতিপুৱাই কিবা কোনোবা আনকি লাগিলে বেচা পুৰুষ মানুহ ঠিক যাতে আমাৰ গোহাটো নিচিনা মানুহ তেখেতে কৈছে এতিয়া আপুনি যে অকণমান বিৰতি লৈছে আহক মোৰ এই ঘৰ মোৰ ঘৰতে আৰু চাহ একাপ খাই মই আপোনাৰ ঘৰত পৰা যাম গাখীৰ চাহ পাওঁনে মই গাখীৰ চাহে বৰ ভাল পাওঁ হয় কৈছে ভাল পাওঁ আৰু তাৰপিছত কৈছোঁ আৰু বাঘ পাই পেলাই মানে চোতালত সোমাই পেলাই ঘৈণীয়েকে চোতালটো মানুহ তেখেতে অ'ৰা আমাৰ আজি পৰম ভাগ্যতীয়া আমাৰ যে গোঁসাই আহিলে আজি মোৰ ঘৰত চাহ একাপ পাব পাওঁ বুলি দিব আমাৰ পৰম ভাগ্য বুলি ঘৈণীয়েকে যদি ৰাতিপুৱাই কিবা লাগি আছে ঘৈণীয়েক নিজে পঠাই খোৱা ক'লে তেতিয়া মানুহজন একেবাৰে ওলাব গৈ গৈ পেলাই মোৰ লগত গৈ পেলাই কৈছে বুজিছে মোৰ মানুহগৰাকী এয়া বিৰাট যে যে কেতিয়াবা কেতিয়াবা মই নিজেহে নিজে কান্দি যাওঁ চকু পানী উঠাওঁ মানুহজনী একদম যে গতিকে আমাৰ অৱশ্যে কৰা বুলি বোৱাৰীসকলৰ যে ইমান নাই নাছে যে নকৰিব যিসকল নাৰী যদি হয় সেইসকলৰ পুৰুষসকলে বৰ দুখ পায় গতিকে জেঠটো ত্যাগ দিবা শিক হয় ভাবি লওক ক'ৰবাত ত্যাগ দিবলৈ কাৰণে আমি জেঠটো ত্যাগ দিওঁ কোনোবাই অভিমানটো ত্যাগ দিওঁ কোনোবাই ক্ৰোধটো ত্যাগ দিওঁ কোনোবাই অহংকাৰটো ত্যাগ দিওঁ হয়নে কোনোবাই লোভ ত্যাগ দিওঁ কোনোবাই কাম ত্যাগ দিওঁ এইবোৰ ত্যাগ দিব লাগে অ'নিকুনিয়া ত্যাগ দিয়া জানিবা বিষয়াতি বন্ধ হল মন নিশ্চয় কহু কিন্তু নপা অয়জর নার্দন হে রাম বুলি বাহা জগতরে অন্তর জামি হরি হে রাম হেন ঈশ্বর কজানি বেককে জেনমতে জানিবে শুনি বৈষ্ণৱৰ ধূলা যাৱে হিৰে নলৱে বিষ্ণু পাদ মতিনু
ভুলা যাবে হিরতল তেবে ভাবনা গুছে পরতে ভগবন্ত পাদ পদ্ম মনে পর সংসারতে বে হবে নস্প্র আমার ভাগবতে ইমান ধুনিয়া সুন্দর কথা একটা বুঝাই দিলে আমি আজি বুঝিলো আর আমি উঠি যুবক যুবতী প্রজন্ম সকলকে এইখান আমি বুঝাই দিব যেতালে ভকতর পাও ধুলি আপনার মাথা নলব আমার সৎ জ্ঞানটো আমার হৃদয়ত নাহে, হয়নে? আলোকখনি বিলক্ষণে উলক্ষণে এইবোৰ আহি থাকিব। সেইকাৰণে গংগা পাৰত সুকেৱে পৰিচিত হোৱা আজি এতিয়া আমি পাইছোঁ, কিন্তু ন দহ বছৰ বয়সত মই এখন ভাওনা চাব গৈছিলোঁ। ভাওনা চাই বঙালী ভাওনা, তেতিয়া যুগত আপোনাসকলে গুৰুসকলে জানিব এতিয়া যুগ ভাওনাত বিবেক ওলায়, বিবেকে গান গায় আৰু চকৰা পাৰ্টি ওলায়, হয়, তেতিয়া ভাওনা চাই আছে। তেতিয়া ৰজাজন কিবা এটা বিপদত পৰিল, পোৱাৰ লগে লগে বিবেকটো আহি গান লাগে, কতৈ বকৰি যা সংসাৰতে লাভ ৰাখিয়া ঐ নাই তুমি নকৰিবা হৃদয়ত সৈত জীয়াই ৰাখিবা। আৰু কেইটামান গাইছিল কিন্তু মোৰ মনত নহয়। পাছদিনা আহি মই বোপাইক মানে সুধি চাইছিলোঁ, আমি অকল বাটকক বোপাই বুলি দিয়ক, হয়নে? আগৰ যুগত কিছুমানে বোপাই বুলিলে, তাৰপৰা আমাৰ পাছত এচা ওলালে বৰ শিক্ষিত মানুহ, সেই হিচাপে বোলে হেৰি বোপাই বোলাটো বেয়া নহয়, পিতাই বোপালে, সেই হিচাপে পিতাই দিয়ে। আকৌ এচাম তাৰ তলত ওলালে শিক্ষিত মানুহ, সেই হিচাপে আকৌ কি উলিয়ালে জানে, হেৰি পিতাই উলিয়ালে, দেউতা উলিয়ালে। তাৰপাছত যাই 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 যায় এতিয়া আমাৰ নতুন বোৱাৰী এচামে এতিয়া আকৌ উলিয়াইছিল, হেৰি দেউতা উলিয়াই দিলে। বাবা এইটো আজিকালি বোৱাৰী এচামে উলিয়াইছে, আমাৰ অৱশ্যে পাৰি বোৱাৰীখিনিও বেয়া নাই, অঁ, কাৰণ এইসকলক মই কিবা এটা বেয়া কৰি যদি যাওঁ এইসকল বোৱাৰীয়ে গৰম হ'ব, এই হে দেউতা তোৰ নামানিবি আৰু এচাম যে আমাৰ সকল বেয়া বুলি কৈ থৈ দিয়ে। গতিকে আই হ'লো মাতি মই আহি আমাৰ বাৰু বোৱাৰীখিনি ধুনীয়া বোৱাৰী, তাৰপাছত তেতিয়া মই ভাওনা চোৱা মানুহ, তেতিয়া বোপাই খুলিলোঁ আৰু সেইসময়ত মই মানে এইবোৰতে ডুবি ঘূৰি ফুৰোঁ, বোপায়ো বৰ ভাল পায়। তেতিয়া বোপাই খুলিলেও কৰ্তব্য কৰি যা সংসাৰতে লাভ ৰাখা এতিয়া অৰ্থত কি? তেতিয়া বোপাই কৈছে তুমি মানুহ পেটত জন্ম লৈছে মানুহ, মানুহে যি কৰ্ম কৰিলে মানুহে ভাল পায়, সেয়া কৰ্ম কৰি ভগৱানে ভাল পায়। তাৰপিছত ভগৱানে কি ফল দিয়ে নিদিয়ে সেইটো পাছৰ কথা, তুমি সেইবিলাক অনুভৱ নকৰিবা। অন্যায় অনীতি তুমি নকৰিবা, হৃদয় সত্য জীয়াই ৰাখিবা। এতিয়া মোৰ বোপাই কৈছে কাৰো অন্যায় নকৰিবা, কাকো ঠগ বঞ্চনা লুচা পানী নকৰিবা, হয়নে? তেনেহ'লে তুমি সত্যত থাকিব পাৰিবা, তেতিয়া তোমাক ভগৱানে সদায় মৰম কৰিব। এক দুই নম্বৰ, তুমি আজিৰ পৰা এটা কথা মানি লোৱা, মোক কৈছে বোপাই, তুই এতিয়া চাৰে ন বছৰ চাৰিয়ে দহ বছৰ সোমাব এতিয়া, তই এতিয়া বাটে পথে ডাঙৰ মানুহ লগ পালি লগতে ভৰি চুই সেৱা কৰি ফুৰিবি, যি মানুহে ভৰি চুই সেৱা কৰি ফুৰিব তোৰ তেতিয়া সৎ জ্ঞান আহিব, আশীৰ্বাদ দিব, মানুহে আশীৰ্বাদ দিব, সেৱা দিব। এই কথাটো মোৰ বোপাই কোৱা কথা ন দহ বছৰ বয়স, কিন্তু এতিয়া গংগা পাত সুখদেৱে পৰিচিত কৈছে যিসকল ল'ৰা ছোৱালীয়ে সৰুৰ পৰা জ্যেষ্ঠজনক ভৰি চুই সেৱা কৰি ফুৰিব
ক্ষয় কৰিলে বা জ্যেষ্ঠ দৰে কাৰোবাক বেয়া বুলি ক'বনে নকয়, নিশ্চয় তেওঁলোকৰ মুখত কল্যাণ সৌভাগ্যৱানী বা সৌভাগ্যৱতী নিশ্চয় এনেধৰণৰ ঠাই আহিব। তেনেহ'লে ৰজা পৰিধি তেওঁ বৃদ্ধ সময়ত তেওঁকো ধৰিছিল সেৱা বা মানুহ বহুত লগ সুন্দৰ, আৰু যি মানুহে সৰু কালৰ পৰা জ্যেষ্ঠজনক ভৰিচুৰি সেৱা কৰি পোৱা নাই তেওঁ বৃদ্ধ হৈ গৈ তেওঁ ভৰিচুৰি সেৱা কৰা মানুহ কঠোৰ নহয়, হয়নে? গতিকে মই উঠি অহা যুৱক যুৱতী প্ৰজন্মসকলক মই এইখন পৰামৰ্শ আগবঢ়াইছোঁ। এতিয়া এই বাহিৰত অন্তত 15-16 গৰাকী ছোৱালীয়ে মোক আগুৰি লৈ মৰম আৰু এটা দেখুৱাই বা ভৱিষ্যতবোৰ তুলিলে মই ছোৱালীসকলক কেতাবোৰ পৰামৰ্শ তোমালোক নাতি এতিয়া ঢলা শদিয়াৰ পৰা ধুবুৰীলৈ যিমান ল'ৰা যিমান ছোৱালী চব মোৰ নাতি হৈ গৈছে, চবে কথা শুনিব মৰম লাগে, কথা শুনিব কিয় তোমালোকে জ্ঞান হোৱা সৎ হোৱা হা তেনেকুৱা। এক দুই নম্বৰ আৰু এটা কথা কওঁ, মোৰ পোকা এনেকুৱা মানুহ আছিল যেতিয়া আমি হাইস্কুলত পঢ়ি থাকোঁ সেই সময়ত গৰম বন্ধ মাহটোত আমাৰ ঘৰ থাকিব লাগে, মোৰ ঘৰ থাকিব লাগে, যোৱা যোৱা এইপিনে যোৱা ক'ৰবাত যোৱা এই মাহটো ঘূৰি বাকী কোনোবা জ্ঞানী গ'লো শিক্ষিত লগত সংগ হবা কিবা কিবি হৈ যাম সৈতিক কিবা কিবি শিকিবা বুলি পঠিয়াই দিয়ে, মঙলদৈত থাকোঁ ক'ৰবাত ডিব্ৰুগড়ত থাকোঁ কেনেকৈ আৰু এবাৰ গৈ গৈ পাঞ্জাৱ পালোঁ, পাঞ্জাৱ পাই তাত চিনাকি হ'লোঁ। প্ৰথম কেইদিনমান বৰ দুখ পাইছোঁ, তাত ঢকলা ঢকলা ৰুটি শুকাই খাই 3 দিন চাই দিন ভাত নাখায় মোৰ পেটটো কমি লাগি গৈছিলোঁ, তাৰপাছত যেনিবা অভ্যাস হ'ল ৰুটি খায়, তাতে দেখিলোঁ এয়ালৈ পিন্ধা চোলা ভৰি একেবাৰে খাই গাখীৰলৈ পিন্ধা তেল, এতিয়া কাকো সুধিব নোৱাৰোঁ মই ল'ৰা ছোৱালী মানুহ লাজো লাগে, চাওঁ চব বোৱাৰীসকল ছোৱালীসকলে যে নোৱাৰিব ঘৰত আহি মই বোপাই খুলিছিলোঁ এনেকুৱা এনেকুৱা দেশ সেইবিলাক দেশৰ নাম কি বোপাই খুলি আমিও নাজানো নহয়, অঁ ঠিকে যাওঁতে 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 আজি ভালেমান কেইবছৰ হ'ল আৰু তাৰ আগতো একেবাৰে গুৱাহাটী ৰূপনগৰ ভাগৱত গাব যাওঁতে পাই গ'লোঁ কেইগৰাকীমান বোৱাৰী মানুহ বঢ়িয়া ধুনীয়া বোৱাৰী কি তেনেকুৱা দেশ লগাই তেওঁ বোলে ৰখচোন গোসাঁই নহয় কিয়া এদিনে কিয়া, তাৰপিছত মই ওচৰ চাপ দিয়া কোনো নাই, মই একো বেয়া ভাৱে তোমালোকক মাতিম বুলি কোৱা নাই, মানে গোসাঁনী হওক এই আপোনালোকে যে এই দেশবোৰ পিন্ধিছে এয়া লাগি কোৱা হৈ খাই ৰাখি লাগি কোৱা এই দেশটোৰ নাম কি মই সেইটো সুধিব বিচাৰিছোঁ, আপুনি নাজানে মই নাজানো কাৰণে সুধিছোঁ কেতিয়া এজনে বুলি চুই যায় চুই যা, তাৰপাছত মই নিজে নিজে ঘৰত বাটত আহোঁতে ভাবি আহিছোঁ মোৰ পিন্ধিটোৱে বুলি চুই যা তাৰমানে এইটো পিন্ধিলে বোলে খাই চুমা নোৱাৰে এনেকুৱা মই বুজি লৈছোঁ নিজে নিজে আৰু, তাৰ পাছৰ বাৰ বিহাৰ কৰিলোঁ ঘূৰি ফুৰিলোঁ তাত দেখিলোঁ মই একেবাৰে বিহা হোৱা এই ছোৱালীবোৰে একদম বিয়া পৰা এটা চোলা পিন্ধে একদম মাটিৰ গ্ৰহণ গ্ৰহণ কৰিছিলোঁ, এতিয়া কাকো সুধিব নোৱাৰোঁ ল'ৰালি মানুহ ভয়ো লাগে হয়, তাৰপিছত যাওঁতে যাওঁতে আজি কিছুমান বছৰ আগত আমাৰ মৰিগাঁৱতে পাই গ'লোঁ কেইজনীমান বোৱাৰী মানুহ ৰাতিপুৱা মানে দাঁত মাৰি মাৰি আহি আছে বৰ ভদ্ৰ ওলাওঁ দাঁত মাৰি মাৰি, আজিকালি আপোনালোকে ইয়াত আছেনে নাই নাজানো অঁ মৰিগাঁও টাউনত তাক কি বুলি কয় জানে, ৰাতিপুৱা অনাই বোধাই মই যিখিনি জেগাত আছোঁ মোৰ পদূলি ওলাব আহি তাত পাৰোঁ মৰ্ণিং কৰা বুলি কয় সেইটো মৰ্ণিং কৰা হয় তাৰপিছত দাঁত মাৰিব যায় মোক এই গোসাঁই ৰ'বচোন কি হ'ল এই আপোনালোকে যে এইকেইটা চোলা পিন্ধিছে ইয়াত নাম কি মই সুধিছোঁ তেতিয়া বুলি আপুনি নাজানে মই নাজানো ইয়াৰ নাম নাই কি তেতিয়াহে জানিছোঁ অসমীয়াটো বোলে বেলেগছি আৰু ইংৰাজীটোৱে নাই কি বাৰু যাই হওক আমাৰ পাত্ৰ গৈ বোৱাৰীসকল ছোৱালীসকল গোসাঁনীসকল আপোনালোকে নাইটিও পিন্ধক আৰু মেথিও পিন্ধক চুইজাৰো পিন্ধক কিন্তু ভাগৱতৰ কথাখিনি মানি শহুৰ শাহুৰ দেউৰা দেউৰী বন্ধু বৰ্গ সদায় আমাৰ মানে ভালভাৱে চাব অসত সংগ্ৰহ নল'ব অসত সংগ্ৰহ সেয়া কৈছে কণা কণাই যায় বাটৰ খালৰ পৰা অহা
হয়নে? সতৰ সংগ ল'ব, আপুনি চাই ফুৰিব কোনজন মানুহ মুখত হৰিনাম আহে, কোনে হৰিনাম হৰি কীৰ্তন ভাল পায়, সেনেকুৱা সংগ ল'ব, তেতিয়া আপোনালোকে উপকৃত হ'ব। আৰু এদিন আপোনালোকে এগৰাকী মানুহৰ কথা হোৱাৰ লগে লগে গম পাব, যেতিয়া সেইগৰাকী মানুহে সমালোচনা কৰা মানুহ হ'ব সেইগৰাকী সংগয়, হয়নে? হজৰত মহম্মদে কোৰাণত লিখিছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর ৰাসূলুল্লাহ, এটা টান এটা ঢিলা, ঢিলা যিয়ে টান, টানক যিয়ে ঢিলা কৰিব পাৰে সেইসকলে বেহেস্ত যাব পাৰে, আৰু ই ভাষাত বেহেস্ত। তেতিয়া ভকতসকলে সুধিলে, এইটো কেনেধৰণৰ আমাক বুজাই দিয়ক হজুৰ। তেতিয়া কৈছে, দুই চাৰিজন মানুহ লগ লগাৰ লগে লগে সদায় পৰৰ আলোচনা কৰক, বিদ্ৰোহ কথা, হয়নে? পৰৰ হিংসা হিংসি কথাবিলাক টপকে কয়, ধন নালাগে, পইচাও নালাগে, খৰচো নালাগে, সহজতে হয়, কিন্তু নিজক সংশোধন কৰাটো বৰ্তমান। যিসকল লোকে নিজক সংশোধন কৰিব পাৰে সেইসকলে বৈকুণ্ঠত যাব। আমাৰ মনোযোগ বেছিকৈ আপোনালোকৰ ইয়াত কিমান কি মই নাজানিম, বহুত জেগাতে মই পাই গৈছোঁ, বিশেষকৈ বয়স বৃদ্ধ আমাৰ গোসাঁনীহঁতৰ নিচিনা আইসকলে চাৰিগৰাকী পাঁচগৰাকী লগ হোৱাৰ লগে লগে তৎক্ষণাতে উলিয়াব, আমি আগৰ কৰিছিলোঁ কেনেকুৱা, মোক আগৰ কৰিছিলোঁ কেনেকুৱা, কোনোবাই কৈ দেখি সেইখিনি কথা নকবি, শুহে কোনো নামানে, স্বামী কোনো নামানে, এয়া হ'ল পৰ সমালোচনা। এইবোৰ পৰ সমালোচনা মুঠেই নহয়, সদায় নিজক সংশোধন কৰিব। ৰাতি শুবাৰ সময়ত নিজৰ বিচনাত বহক, সৰুকালৰ পৰা মই ক'ত ভুল ভুল অপৰাধ কৰিছিলোঁ সকলো নিৰীক্ষণ কৰক, আকৌ মোক সুমতি দিয়ক, মই যাতে সদায় সৎ কাম ভাল কাম কৰি যাব পাৰোঁ। এনেধৰণে যদি আপোনাসকলে সদায় ভাবেই, তেনেহ'লে নিশ্চয় আপোনাসকলে নিজক সংশোধন কৰি বৈকুণ্ঠ বা বেহেস্তত যাব পাৰিব, শাস্ত্ৰ বাকৰে আমাৰ বুজাই আছে বিভিন্ন।